তো হ্যালো গাইস, পুরো সংগ্রাম জানাইছো নতুন এটি ভিডিওলে। আৰু আজি যেহেতু লাস্ট খাওনৰ মা, মানে লাস্ট বলবো আজি দেওবার, গতি ব্লগটো কালি আপলোড হব গৈ আছে, কালি সোমবার, গতি আজি যেহেতু লাস্ট বলবো তো সেইটো কাৰণে আমি বলবো বুলি বাবা ভোলেনাথৰ নাম লৈ কিনে আমি ওলাই আহিছো ভীমাশংকৰ মন্দিৰলৈ। যে মানে যিকেইটা খাওনা, মানে যিকেইটা সোমবার গ'ল আৰু খাওনা মাহত, এটা সোমবারও মানে মই যোৱা নাছিলোঁ, গতি আজি ভাবিলো যাওঁ। আৰু আশিষ দেৱে মোক তেনেকৈ ফোন কৰি কিনে ক'লে, তো মানে কিবা এটা এনাৰ্জি পালোঁ আৰু বল মই বোলো বল। আৰু গাড়ীখন লৈ কিনে ওলাই আহিলোঁ দুইটাই, সি গাড়ী চলাই আছে ধুনীয়াকৈ এতিয়া। আৰু আগফালে একদম বলবম, আমি ভীমাশংকৰ গৈ আছোঁ, দীপৰ বিল পাম আৰু এতিয়া, পালোৱে আৰু অলৰেডি দীপৰ বিল, তো গৈ আছোঁ আৰু ব্লগটো বনাই দিলোঁ আৰু আজি। আৰু এইফালে বাবা ভোলেনাথৰ আদি য়োগী দেখা পাইছে এইটো, তো ভোলেনাথৰ নাম লৈ কিনে আৰু গৈ আছোঁ বলবম। জয় বাবা। তো ব্লগটো চাই থাকক, আপোনালোকে বহুত সুন্দৰ হ'ব, বহুত ভাল পাব ব্লগটো, আহিছোঁ ব্লগটো চাই থাকক, ধন্যবাদ। তো ফ্ৰেণ্ডছ, আমি আহি পালোঁ ধুনীয়াকৈ, ইয়াতে পাৰ্কিং চাৰ্কিং কৰিলোঁ, কাৰণ ভিতৰত আজি গাড়ী পাৰ্কিং মানে চাই চিকি মানে একোৱে অলা নাই গাড়ী, তো যি আছে সব বাহিৰতে আমি পাৰ্কিং কৰি দিলোঁ। তো এয়া গাড়ী চাব পাৰি, ইয়াতে গাড়ী ধুনীয়াকৈ পাৰ্কিঙত লগাই দিছোঁ। তো গাড়ী লাহে লাহে আহি আছে, এতিয়া খালী আছে যিহেতু, বেছি টাইম হোৱা নাই, মানুহবিলাক বেছিকৈ 11টা 12টাত আহে, চ' এতিয়া জাষ্ট 9:30 হৈছেহে। তো আমি আহিয়ে গ'লোঁ সোনকালে, কাৰণ আমি মানে মানে 1টামান বজাত যাম আৰু ইয়াৰ পৰা ৰিটাৰ্ণ। তো ব্লকটো চাই দিয়ক ভিতৰলৈকে, ধুনীয়াকৈ যাই আছোঁ। তো ফ্ৰেণ্ডছ, আমি আহি পালোঁ ভীমাশংকৰ গেট, এতিয়া আপোনালোকে গেটটো চাব পাৰি ইয়াতে, আৰু বহুত ভক্তবন ৰাইজ গৈ আছে, এতিয়া মানে আৰম্ভ হৈছে লাহে লাহে, চববিলাক গৈ আছে। তো এতিয়া আমিও ওলাই আহিছোঁ আৰু, তো আমি ভিতৰৰ ফালে যাম, তো চাওক আপোনালোকে। ইয়াৰে পৰিৱেশটো, মন্দিৰৰ কিমান ধুনীয়া পৰিৱেশ, এটা চব মানুহ চব ভক্তবন ৰাইজবিলাক আহিছে ভোলেনাথৰ দৰ্শন কৰিবৰ কাৰণে। তো মানে কি বুলি ক'ম, বহুত ধুনীয়া এটা পৰিৱেশ, মানে মজা। আশিষ দা আগে আগে মই পিছে পিছে ধুনীয়াকৈ আৰু গৈ আছোঁ। এই পৰিৱেশ আৰু কি লাগে, হাই হাই দিল খুচ হৈ গেয়া ভাই। হে প্ৰভু, যাতে ভালে ভালে কেদাৰনাথৰ যাত্ৰাটো এইবাৰ সফল হয় থাকে কামনা কৰিছোঁ। চাওঁবাৰ ধুনীয়াকৈ ইয়াতে প্ৰসাদ চৰসাদ ইয়াতে পায়, এইবিলাক লৈ যায় মানুহে। আৰু এতিয়া আমি ট্ৰেকিং কৰি আছোঁ ধুনীয়াকৈ, ট্ৰেকিং মানে সেই আৰু, বেছি দূৰ নহয় অলপে, যোনে যোনে আহিছে ভীমাশংকৰ সকলোৱে গম পায়। চ' প্লিজ সকলোৱে কমেণ্ট ছেকশ্যনত এটা এটা গোলাপী দিল আৰু হৰ হৰ মহাদেৱ প্লিজ লিখি দিব। তো সেইটোৱে গৈ আছোঁ চাওঁবাৰ, চব ভক্তবন বাবা ভোলেনাথৰ ভক্ত, এইটো বস্তুৱে ভাল লাগে ইয়াতে চাই বলবো মোৰ আহি, মানে আমেজিং। এতিয়া আমি গোটেইবোৰ আমাৰ গাঁৱৰে চব লগৰবিলাক আহি পালে ইয়াতে, তো ধুনীয়াকৈ আমি এতিয়া বহি ল'লোঁ, যিহেতু 12টা বজাত গেট খুলিব বোলে, এতিয়া গেট খোলা নাই যিহেতু, এতিয়া 10:30 বাজিছে, তো প্ৰায় আৰু 1.5 ঘণ্টামান আছে আৰু 12টাত গেট খুলিব। আৰু হয়তো যদি হাতী থাকে ভিতৰত তেতিয়াহ'লে 1টামান বাজিব পাৰে, মানে সম্ভাৱনা আছে। তো তাতে বেছি দেৰি নহয়, কাৰণ সোনকালে যাব লাগিব দৰ্শন কৰি কিনে। তো আগত আছোঁ আৰু, ধুনীয়াকৈ গোটেইবোৰ আহি পাইছে, চব এইবিলাক আহি পাইছে, সিফালে আশিষ দা, চববোৰ আছে। তো ধুনীয়াকৈ ইয়াতে বহি লৈছোঁ অলপ টাইম, ধুনীয়াকৈ বহু আৰু ইয়াতে লগ পাই আছোঁ ভিতৰত। তো ফ্ৰেণ্ডছ, দেখা পাইছে ইয়াতে কিমান মানুহ, মানে ভক্তবন ৰাইজৰ মানে কিমান উখল মুখল পৰিৱেশ, গোটেই চাৰিওফালে মানুহে মানুহ মানুহে মানুহৰ মাজত আৰু হেঁচা খাই আছোঁ, উপায় নাই। আৰু কিছু সময়ৰ পিছত গেট খুলিব, প্ৰায় এতিয়া 12:30 বাজিল, প্ৰায় 1টামান বজাত গেট খুলিব, কাৰণ শুনিবলৈ পোৱা মতে আগফালে মানে ভীমাশংকৰ মন্দিৰৰ মানে তাত হাতী থকা বুলি শুনিছোঁ, আৰু মানে ফৰেষ্টাৰবিলাক গৈছে, পুলিচ চুলিচ গৈছে, তো সিহঁতে মানে হাতীকেইটা অলপ পঠিয়াই দিব, তো তাৰপিছতহে মানুহবিলাকক যাব দিব ভিতৰত। তো তেতিয়ালৈকে আৰু এয়ে আৰু দিয়ক, আৰু গৰমত আৰু উপায়ো নাই এতিয়া। প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টাৰ পিছত, অপেক্ষাৰ পিছত সোমাই আহিলোঁ, চাব পাৰে। উৰা দৌৰি লাগি গৈছে এতিয়া, কাৰণ আগত বহুতখিনি মানুহ ওলাই গৈছে, গতিকে জাম হোৱাত, তো তাৰ কাৰণে পূৰা দৌৰা দৌৰি। কিমান ধুনীয়া জেগা, থৈ ভাল লাগছে না, লাইন লাগছে, লাইনত নালাগিব না ইমান মানুহ। ধুনীয়াকৈ পানীত
तो फ्रेंड्स बहुत कष्टर मूरत मानने प्राय डेढ़ घंटा के बेसि अतिक्रम कर लाइन थी फाइनलि डेस्टिनेशन आलो बाबर सर तो मैं देखा दी चाह लग भक्तपन राइज मैं आम मैं चाक कि उखल माखल परवेश बाबा की खबर आसा भले भले आसा दे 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 बरिया बरिया सबरे भक्तपन राइज किमानखिनि भीर भार लाइन तो किन्तु बेहा बनाइछे बाप रे बाप ये कहां से तबक पाया भाई तो अपना देखो पासे कि मानी मैं हजार हजार मानव आए गति के राो इन मानू तो सकुए बाबा ईश्वर लगे सेवा तो मैं सेवा एक लो सेवा करूँ जो सकुए मंगल कर शिव बाबा और अपना कारण प्रे करूँ सकोरे कारण प्रार्थना करूँ जो आटे दिन बोलो भले भले पार है तो खेती हर हर महा सेवा सेवा कर प्रे कर कमेंट सेक्शन हर हर महादेव दिखाने नपहर और धुनिया आम गैंग मैंने धुनिया पूजा पाती लैसे चाह पे मैं देखा दी गोटेब मजद धुनिया के शिवलिंग बना से आम गोटेबूर लगरबाक मैं घूरल और इन भाग नियम तो जिक अलग मैंने शिव बाबा आराधना करूँ तार पास जाओ लाक बेसि टाइम नको जीत रात अलग काम आज मोर और यारों काम आज कब जा बात जाम तो एंड हुआ ना बार अलग से तो फ्रेंड्स किमान धुनिया परिवेश मानने सको भक्तवान राइजर एक उखल मुखल परिवेश मानने कि कम मानने मन तो क्या बेलेगे भल लगे मैं एकदम आल्टिमेट नेक्स्ट लेवल और मैं बुझा नारे बहुत भल लगे बहुत भल लगे और किसान समय मैंने समय मिल नारे इन राति नारे बोलो कि सचा एबार सब बहुत भल लगे मन को तो फ्रेंड्स अपना जिम्मेदी पार हिमाचल पर सीमानी देखने चेस्ा करूँ मैं जैसे नौक मान बहुत भक्तवन राइजर बहुत भीड़ आसे कि जैसे ना मैं अपना देखालों ब्लगर जरिए तो अपने ब्लग तो कैनक पाले चाय पे तो प्लीज अपने कमेंट सेक्शन कमेंट कर नपहर और लाइक शेयर कर दी भिडिओ और सैडे थका बेल आइकन प्लीज क्लिक कर दी और हर हर महादेव भी अपना कमेंट दी दी तो सीटे हर हर महादेव जे भोलेनाथ और केदारनाथ गई अति शीघ्र आम डिसाइड कर 28 अक्टोबर आम गुवाहाटर ऊलम और एक तारिखे दिल्ली पा तेने मैंने मोटामुटी 5 तारिख मान भर आम केदारनाथ पा जा नवेम्बर तार पास और वृंदावन मथुरा और अयोध्या आम तीन जगह एड कर मानी एड कर मैं कि जी सब सम्भव कि वृंदावन और मथुरा तो मैंने फाइनल हुआ ना बट अयोध्या राम मंदिर तो फिक्स होता केदारनाथ बद्रीनाथ केदारनाथ गोटेखे फिक्स होते खाली वृंदावन और मथुरा तो भाई आसो कि है कि अपने आशीर्वाद कर भोलेनाथ भोलेनाथ बाबा जो आशीर्वाद थे निश्चय वृंदावन मथुरा तो आम सक्सेसफुल ट्रिप हम तो जिकी नाक भिडियो आज इमे आते सामरीसूँ आपको पा नतुन भिडिओ आज इमे आज टाटा बाय बाय।